দর্শক সকলকে স্বাগতম জানাইছো দি প্রাইম শোলৈ মই পার্থ বৰা প্রিয় দর্শক নিউজ 18 নেটওয়ার্কত প্রধানমন্ত্রী নরেন্দ্র মোদীৰ এটা আছুতিয়া সাক্ষাৎকার প্রকাশ পাইছিলে নিউজ 18 নেটওয়ার্কৰ মুখ্য সম্পাদক রাহুল যোশী সেই সাক্ষাৎকার লৈছিল আৰু এই সাক্ষাৎকারটোত প্রধানমন্ত্রী গৰাকীয়ে পূৰ্বে নকোৱা বহু কথা উত্থাপন কৰিছে বিশেষকৈ কংগ্রেসৰ মেনিফেষ্টো সন্দৰ্ভত বা জি বিষয়ে চৰ্চা লাভ কৰিছে সাম্প্রতিক সময়ত নির্বাচনৰ প্রচারৰ ধাম খুমিয়াৰ মাজত বিশেষকৈ সম্পত্তিৰ বিতৰণৰ প্ৰসংগটো উত্থাপিত হৈছে কংগ্ৰেছে মেনিফেষ্টত সেই ধৰণে সম্পত্তি বিতৰণৰ কথা উল্লেখ কৰিছে বুলি বিজেপিয়ে দাবী কৰিছে সেই সন্দৰ্ভত মুখ্যমন্ত্ৰী প্ৰধানমন্ত্ৰীয়ে মন্তব্য আগবঢ়াইছে ইয়াৰ সমান্তৰালকৈ ইনহেৰিটেন্স টেক্সৰ পৰা লৈ ইডি চিবিআইৰ যি তেওঁলোকৰ কামকাজ যি কামকাজক বিৰুদ্ধে বিভিন্ন সময়ত অভিযোগ উত্থাপন কৰে তেওঁলোকৰ বিৰুদ্ধে ইডি চিবিআই লগাই ৰাজনৈতিক যি উদ্দেশ্য সিদ্ধি কৰিছে বিজেপিয়ে তেনেধৰণৰ অভিযোগ উত্থাপন হয় সকলোবোৰ প্ৰশ্নৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে পোনপটীয়া উত্তৰ দিছে আমি বিশ্লেষণ কৰিম প্ৰধানমন্ত্ৰীৰ সেই উত্তৰসমূহৰ কাৰণ সমগ্ৰ দেশতে নিৰ্বাচন চলি আছে আৰু অসমতো তৃতীয়টো পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব ভোটগ্ৰহণ অনুষ্ঠিত হ'ব মে'ৰ 7 তাৰিখে মোৰ ষ্টুডিঅ'ত আজি উপস্থিত আছে মোৰ অতিথি বিজেপিৰ মুখপাত্ৰ ৰঞ্জীৱ কুমাৰ শৰ্মা রাজনৈতিক বিশ্লেষক ডক্টর সঞ্জীব গোস্বামী আর কংগ্রেসের মুখপাত্র হ্যাপি গগৈ মই ডক্টর গোস্বামী আপনার পরে আরম্ভ করছো প্রধানমন্ত্রীর আপনি ইন্টারভিউটো চাইছে ফেসবুকতো আমি আপনি মন্তব্য করা আমি পরিলক্ষিত করছো এটা প্রধানমন্ত্রীর মন্তব্যর সন্দর্ভত আপনার প্রতিক্রিয়া কি যদি মই সুধু কংগ্রেসের মেনিফেস্টোর কথা প্রধানমন্ত্রী কইছে বা এইখন মুসলিম লীগের মেনিফেস্টো বলে প্রধানমন্ত্রী গোড়াকে কোয়া পরিলক্ষিত হয়েছে ইনহেরিটেন্স ট্যাক্স আর সম্পত্তির বিতরণের ক্ষেত্রত প্রধানমন্ত্রীর মন্তব্যক আপনি কেনেদরে চাই যে বিজেপি আৰু কংগ্ৰেছৰ ইকনমিক এজেণ্ডাটো কি হয় কংগ্ৰেছৰ ইকনমিক এজেণ্ডাটো হৈছে নেহৰুবিয়ান ছ'চিয়েলিজিম হয় ৰাছিয়াৰ পৰা যিটো ছ'চিয়েলিজিম আছিলে সেইটো নেহৰুৱে অলপমান চেঞ্জ কৰি পেলাই তেখেতে অলপমান ইণ্ডিয়ানাইজ কৰি পেলাই এটা নেহৰুবিয়ান ছ'চিয়েলিজিম ইণ্ডিয়াত ষ্টাৰ্ট কৰিলে বিজেপিৰ যিটো ইকনমিক এজেণ্ডা সেইটো হৈছে ৱেলফেয়াৰ কেপিটেলিজিম গতিকে দুটা মেৰুত অৱস্থিত হয় কংগ্ৰেছৰটো হৈছে ছাবচিডি ড্ৰিভেন ওপৰৰ পৰা আহে টপ ডাউন ইকনমি বুলি কয় বিজেপিৰটো হৈছে বটম আপ ইকনমি গতিকে বিজেপিয়ে অন্ত্যোদয়া গাঁওবিলাকত মানুহবিলাকৰ সবলীকৰণৰ ল' মানে এম এছ এম ইৰ ইণ্ডাষ্ট্ৰী জনধন যোজনা কি বন্ধন বেংকৰ থ্ৰুতে প্ৰডাকশ্যন এইবিলাক কৰে কংগ্ৰেছে তেনেকুৱা ধৰণৰ নকৰি কংগ্ৰেছে ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰী গভৰ্ণমেণ্ট ছেক্টৰত ইণ্ডাষ্ট্ৰীবিলাক কৰে বিজেপিয়ে কিন্তু নিজে নকৰে সেইবিলাক প্ৰাইভেট ছেক্টৰলৈ এৰি দিয়ে টেক্সেশ্যন লেভেলত কংগ্ৰেছৰ যিটো ছ'চিয়েলিষ্ট মডেল সেই মডেলত টেক্সেশ্যন সদায় হাই কাৰণ টেক্সটো তেওঁলোকে ধনীৰ পৰা লৈ পেলাই দুখীয়াত বিলাই ৰিডিষ্ট্ৰিবিউশ্যন বিজেপিয়ে টেক্স মানে ৱেলফেয়াৰ কেপিটেলিজিমত টেক্সটো সদায় ল' কাৰণ দুখী লোৱাৰ মানুহবিলাকে প্ৰডাকশ্যন কৰে গতিকে আপুনি এটা সময়ত য'ত কংগ্ৰেছৰ ইনকাম টেক্স আছিলে 97% সেইটো আজি হায়েষ্ট লেভেলটো খুব সম্ভৱ 30% নেকি মানে হৈ আছে গতিকে গোটেই চিষ্টেমটো বেলেগ দুই নম্বৰ কথাটো হৈছে যে কংগ্ৰেছৰ যিখন মেনিফেষ্টো সেইখনত প্ৰকাশ্য আছেনে নাই মই নাজানো কিন্তু কংগ্ৰেছৰ লিডাৰবিলাকে কৈ আছে যে তেওঁলোকে ইনহেৰিটেন্স টেক্সৰ কথাটো কৈছে কাৰণ সেই কামটো তেওঁলোকে আগতেও কৰিছে যেতিয়া চিলিং ছাৰপ্লাছৰ কথা আহিছে যেতিয়া বেংক নেশ্যনেলাইজেশ্যনৰ কথা আহিছে যেতিয়া এইবিলাক তেওঁলোকে কৰিছে আগতে তেওঁলোকে নকৰা নহয় আগতে আছিলে আপোনালোকৰ ষ্টেট ডিউটি টেক্স আছিলে নেহৰুৱে আনিছিলে 1953 চনত ৰাজীৱ গান্ধীয়ে সেই টেক্স আঁতৰাইছে কিন্তু প্ৰশ্নটো হয় আৰু কম্পালচৰি ডিপজিট ৰাইজে কেনেকৈ গ্ৰহণ কৰিব মূল প্ৰশ্নটো ইনহেৰিটেন্স টেক্স বা সমষ্টিৰ সম্পত্তি ৰিডিষ্ট্ৰিবিউশ্যন গোটেই প্ৰসংগটো ৰাইজে কেনেকৈ গ্ৰহণ কৰিব নহয় জানো ন এতিয়া কথাটো হৈছে কি তেওঁলোকে সেইটো টেক্স আনিব কাৰণ তেওঁলোকৰ এতিয়া যিবিলাক তেওঁলোকে স্কিমৰ কথা কৈ আছে তেওঁলোকে সেই নিজৰ এজেণ্ডাখন খুব বেছিকৈ প্ৰচাৰ নকৰাৰ ফলত বিজেপিয়ে তাৰে ইণ্টাৰপ্ৰিটেশ্যনটো উলিয়াই পেলাই দুয়ে দুয়ে চাৰি কৰি পেলাই তেওঁলোকে কৈ আছে এতিয়া কংগ্ৰেছৰ গতিকে যিহেতুকে টেক্সেশ্যন হাই হ'বই আৰু ইনহেৰিটেন্স টেক্সৰ কথা কৈছেই সেইটো তেওঁলোকে লগতে কৈছে যে আমি ইকনমিক ছাৰ্ভে কৰিম ছ'চিঅ' ইকনমিক ছাৰ্ভে কৰিম এক্সৰে কৰিম পৰ্যন্ত শব্দ ইউজ কৰিছে এক্সৰে কৰিম পৰ্যন্ত শব্দ ইউজ কৰিছে মই আপোনাৰ ওচৰলৈ পুনৰ আহিম মোৰ সময় কম আছে মই 9:30 বজাৰ পৰা পুনৰ সেই যি সাক্ষাৎকাৰ সেই সাক্ষাৎকাৰ সম্প্ৰচাৰ হ'ব নিউজ 18 অসম নৰ্থ ইষ্টত মই কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীৰ ওচৰলৈ যাওঁ প্ৰধানমন্ত্ৰীগৰাকীয়ে কংগ্ৰেছৰ মেনিফেষ্টোখনক সমালোচনা কৰা পৰিলক্ষিত হৈছে গোটেই ইণ্টাৰভিউটোত যিয়েই কংগ্ৰেছৰ চিন্তাধাৰা আৰ্বান নক্সালৰ চিন্তাধাৰা বুলি কোৱা হৈছে এছামৰ পৰা সম্পত্তি কষ্ট উপাৰ্জিত সম্পত্তি লৈ এছামৰ মাজত বিতৰণ কৰিব প্ৰধানমন্ত্ৰীয়ে পৰ্যায়লৈকে কৈছে আপুনি কেনেদৰে বিশ্লেষণ কৰে কেনেদৰে চাই মেনিফেষ্টোত সেই তেনেবোৰ কথা উল্লেখ আছিলেনে বা সেইধৰণে বিজেপিয়ে সঠিককৈ ইণ্টাৰপ্ৰেট কৰিছেনে আপুনি কি ভাবে চাওক প্ৰধানমন্ত্ৰী ডাঙৰীয়াই
যেনেকে 2014ত ইলেকশ্যনৰ আগতে দম্ভালি মাৰি যিখিনি কথা কৈ আছে যে ৰাইজ মূল্যবৃদ্ধি বহুত বাঢ়িলে আপুনি আমাক ভোট দিয়ক আমি এক ছেকেণ্ডতে মূল্যবৃদ্ধি হেৰি কৰি দিম গেছৰ চিলিণ্ডাৰ বহুত বাঢ়ি গ'ল 400 টকাৰ হৈ গ'ল আপুনি আমাক ভোট দিয়ক আমি 50 দিনতে চিলিণ্ডাৰৰ দাম আমি কমাই দিম সেই প্ৰধানমন্ত্ৰীগৰাকীয়ে মূল্যবৃদ্ধি যেতিয়া ৰোধ কৰিব পৰা নাই চাকৰি 2 কোটি দিম বুলি কৈ চাকৰি দিব পৰা নাই সেই প্ৰধানমন্ত্ৰীয়ে যদি এতিয়া কংগ্ৰেছৰ মেনিফেষ্টৰ কথা কয় ন এতিয়া হাঁহি উঠা কথা কাৰণ তেওঁলোকে নিজৰ মেনিফেষ্টৰ কথা ক'ব লাগে প্ৰথমতে কংগ্ৰেছে ছ'চিঅ' ইকনমিক ছাৰ্ভে বুলি যি প্ৰতিশ্ৰুতি দিছে মেনিফেষ্টত সেই প্ৰতিশ্ৰুতি যোগেদি কি ক'ব বিচাৰিছে ন কথাটো হ'ল কংগ্ৰেছে আপুনি আজি দেখিছে লাষ্ট আজি আপুনি দুবছৰত ৰাহুল গান্ধীদেৱে যিটো ভাৰত জড়ো কৰি যিটো আপোনাৰ ন্যায় আপুনি যিটো দেখিলে যিটো আমাৰ 5টা ন্যায় গেৰেণ্টি যিটো আমি কৈ আছোঁ যে এটা হ'ল অংশীদাৰী ন্যায় এটা হ'ল যুৱ ন্যায় এটা হ'ল নাৰী ন্যায় শ্ৰমিক ন্যায় আৰু মহিলা ন্যায় চ' কথাটো হ'ল এইখিনি ঘূৰি পিনে কংগ্ৰেছে যিখিনি দেখিছে যে এই ন্যায়কেইটাৰ ওপৰত কাম কৰিব লগা আছে সেইটো কাৰণে এই 5টা গেৰেণ্টি কংগ্ৰেছে দিছে আনলাইক মোদীজীয়ে যিটো কয় যে মোদীজীয়ে বেলেগ নালাগে 3টা কাম যিখিনি ইমানকেইটা যে তেওঁলোকে যে 70 পেজৰ মেনিফেষ্টো যে তেওঁলোকে বনাইছিলে সেই 70 পেজৰ মেনিফেষ্টত কেইটা কাম কৰিলে চাকৰি দিব পাৰিলে নাই সেইটো কওকচোন আমাৰ কংগ্ৰেছে লেটছ চে আপোনাৰ 25 বা 27 পেজৰ আমাৰ মেনিফেষ্টো আমি বুজিছোঁ আমি যিমানখিনি কৰিব পাৰোঁ সেইটো হিচাপতে কংগ্ৰেছে মেনিফেষ্টোটো দিছে কিন্তু আপোনাৰ বিজেপিয়ে কি কৰিলে কওকচোন বিজেপি 70 পেজৰ মেনিফেষ্টো কৰি 7 পেজৰ কাম কৰিব পাৰিলে নাই বিজেপিয়ে মেনিফেষ্টোত কি কি কথা লিখিছে প্ৰথমতে বিজেপিয়ে মেনিফেষ্টোত কি কি বা তেওঁলোকে সংকল্প পত্ৰ বা মোদী কি গেৰেণ্টি বুলি কৈছে প্ৰথমতে কি কি কাম কৰিলে সেইখিনি কথা লিপিবদ্ধ হৈ আছে আৰু তাৰপিছত কি কি কাম কৰিব সেইখিনি কথা লিপিবদ্ধ হৈ আছে ৰঞ্জিত শৰ্মা ডাঙৰীয়া প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু এটা কথা কৈছে 2047লৈকে তেওঁৰ পৰিকল্পনা তেওঁ কি কৰিব কেনেকৈ দেশখন আগুৱাই লৈ যাব ৰূপৰেখা ইতিমধ্যে প্ৰস্তুত কৰিছে ফৰ 2047 ৱৰ্ক 2047 গতিকে আপুনি কেনেদৰে বিশ্লেষণ কৰে ইনহেৰিটেঞ্চ টেক্স বা কংগ্ৰেছৰ মেনিফেষ্টোৰ বিষয়ে কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীয়ে কৈছে আপোনালোকে যিখিনি প্ৰতিশ্ৰুতি দিছিল পূৰণ কৰা নাই বিশেষকৈ মূল্যবৃদ্ধিৰ প্ৰসংগটো মূল্যবৃদ্ধিটো চাওক মূল্যবৃদ্ধি মই নাই হোৱা বুলি কেতিয়াও নকওঁ মূল্যবৃদ্ধিৰ আমি সকলো ভুক্তভোগী আমি মূল্যবৃদ্ধি চবেই ফেচ কৰিছোঁ এতিয়া বজাৰলৈ গ'লে বিজেপিৰ মুখপাত্ৰ আহিছে গতিকে চব্জিৰ দাম কমি নাযায় আমি এতিয়া গগৈয়ে যিটো দামত কিনে ময়ো সেইটো দামতে কিনিছোঁ আৰু গতিকে মূল্যবৃদ্ধি এইটো এটা ইছ্যু হয় সেইটোক আমি অস্বীকাৰ নকৰোঁ কিন্তু পৃথিৱীৰ যিটো পৰিস্থিতি মানে আপোনাৰ ইউক্ৰেইন যুদ্ধ কোভিড পেলেষ্টাইনৰ যুদ্ধ ইত্যাদিৰ পিছত যিটো ফুৱেলৰ যিটো দাম হাইক হৈছে বা অন্যান্য যিবিলাক ছিটুৱেশ্যন সেই ছিটুৱেশ্যনৰ প্ৰতি লক্ষ্য ৰাখিলে যিমানখিনি ইনফ্লেশ্যন হ'ব লাগিছিল সিমানখিনি ইনফ্লেশ্যন হোৱা নাই আজি আমাৰ দেশত আটাইতকৈ বেছি ইনফ্লেশ্যন কেতিয়া হৈছিলে 65ৰ পৰা 71ৰ মাজত হৈছিলে অলমষ্ট 30% ৰেট আছিলে ইনফ্লেশ্যন সেই সময়ত এতিয়াতো 6.1% গতিকে মানে নিয়ন্ত্ৰণ হৈছে চৰকাৰ এটা এক্টিভ প্ৰ এক্টিভ গভৰ্ণমেণ্ট আছে কাৰণে ইয়াক নিয়ন্ত্ৰণত ৰাখিবলৈ সক্ষম হৈছে আৰু সেইকাৰণে মানুহেও এই কথাটোক দেখিছে বা মানুহে অনুভৱ কৰে আজি ডিজিটেল যুগ হয় আমি কাকো ক'তো ফাঁকি দিব নোৱাৰোঁ এতিয়া চৰকাৰৰ কাম কৰা চৰকাৰে কি কৰিছে এইটো প্ৰশ্ন আহিছে আৰু চৰকাৰে কি কৰিছে তাৰ ওপৰত ডিবেট হোৱাটো উচিত তাৰ ওপৰত কেম্পেইন হোৱাটো উচিত মাননীয় প্ৰধানমন্ত্ৰীয়ে তেওঁৰ আপোনালোকে যিটো ইণ্টাৰভিউ লৈছিলে তাত কেইটামান উদাহৰণ দিছে মনমোহন সিঙৰ 10 বছৰত ইন্দিৰা আৱাস যোজনাৰ অধীনত প্ৰায় 65 লাখ ঘৰ নিৰ্মাণ হৈছিল নৰেন্দ্ৰ মোদীৰ 10 বছৰত 4 কোটি ঘৰ ইতিমধ্যে নিৰ্মাণ কমপ্লিট হৈছে 3 কোটি নিৰ্মীয়মান অৱস্থাত আছে অহা 6 মাহত সেই 3 কোটি সম্পূৰ্ণ হ'ব 7 কোটি চাবলৈ গ'লে গতিকে সেইটো এটা উদাহৰণেই যথেষ্ট মানে আপোনাৰ যিটো গৰীব কল্যাণৰ যিটো কথা ৰাজীৱ গান্ধীয়ে নিজে কৈছিলে গৰীব কল্যাণৰ কাৰণে আমাৰ চৰকাৰে প্ৰস্তুত কৰা ধনৰ 85% পুনৰ 85% আত্মকাত হয় 15%হে মানুহৰ ওচৰলৈ যায় গতিকে সেই 15% এতিয়া আত্মকাত গৰীব কল্যাণৰ গোটেই স্কিমৰ ধন আত্মকাত গোটেই প্ৰক্ৰিয়াটো বন্ধ হৈ গ'ল যিহেতু ডাইৰেক্ট ট্ৰেঞ্চফাৰ স্কিম এটা আহিল আৰু ডাইৰেক্ট ট্ৰেঞ্চফাৰৰ ফলত এই ইকনমিটো ই গ্ৰামীণ ইকনমি বা যিটো আমাৰ অন্ত্যোদয়াৰ ইকনমি গৰীব মানুহৰ যিটো ইকনমি তাক ই বুষ্ট আপ কৰিছে 55 কোটি মানুহে 5 লাখৰ হেল্থ কভাৰেজ পাইছে আমাৰ দেশত 555 কৰোৰ এইবিলাক হ'ল এক্সাম্পলছ মই ভাবোঁ এই এতিয়া চাওক এই ডেভেলপমেণ্টৰ কথাবিলাক ক'বৰ কাৰণে বা ডেভেলপমেণ্টক লৈ ডিবেট কৰিবৰ কাৰণে সাহস নাই বা জনগণৰ ওচৰত গৈ ডেভেলপমেণ্টক লৈ কথা পাতিবলৈ সাহস নাই সেইকাৰণে আজি সংৰক্ষণৰ ইছ্যু অনা হৈছে বা অন্যবিলাক ইছ্যুৰ তৈয়াৰ কৰি গোটেই বিষয়টোক ডাইভাৰ্ট কৰিবলৈ চেষ্টা কৰা হৈছে চাওক এতিয়া পাৰ্থ মূল্যবৃদ্ধিৰ কথাটো আজি আমি অসমত বহি বিজেপিক সমালোচনা কৰিবলৈ সহজ কিন্তু একেটা ইছ্যু হিমাচল কৰ্ণাটক বা তেলেংগানাত উত্থাপন হয়নে নহয় তাত মূল্যবৃদ্ধি হৈছে নে নাই তাত মূল্যবৃদ্ধি হৈছে নাই আমাৰ দেশত আটাইতকৈ বেছি পেট্ৰল ডিজেলৰ দাম ক'ত আছে তেলেংগানা আৰু কেৰেলাত
সেই প্রশ্নসমূহৰ উত্তৰো আমি সেই প্রশ্নসমূহ স্বাভাবিকতে প্রাসঙ্গিক এটা প্রত্যুত্তর দিব বিচাৰিছে হেপি গগৈ ডাঙৰীয়ানী। আপুনি ডেভেলপমেন্টৰ ৰাজনীতি বিজেপিয়ে কৰিব বিচাৰিছে, কংগ্ৰেছৰ হাতত একো ইস্যু নাই কাৰণে, কোনো ধৰণৰ ইস্যু নাই কাৰণে তেওঁলোকে সংৰক্ষণ বা সেই ধৰণৰ বিষয়বোৰ উত্থাপন কৰিছে। মই এটা কথা বুজিব পৰা নাই, ৰঞ্জিত ডাঙৰীয়াই কৈছে যে আপোনাৰ উন্নতি হৈছে। উন্নতি যদি হৈছে তেতিয়াহ'লে আপোনাৰ 80 কোটি মানুহক যে ৰাচন দিব লগা হৈছে, আৰু এটা ৰাচনৰ কথাটো কওঁ, ৰাচন যে আজি যে ফ্ৰী চাউল দিছে সেইটো কংগ্ৰেছৰ দিনৰ পৰা হয় দেই, এইটো নতুনকৈ বনাই অনা বস্তু নহয়, কংগ্ৰেছৰ দিনতে হয়, কংগ্ৰেছৰ দিনত 3 টকা হ'ব পাৰে, এতিয়া আপোনাৰ ফ্ৰী হৈছে। কিন্তু ফ্ৰী হোৱাৰ লগে লগে তাৰপিছত যে চাউলখিনি কিনিবলৈ যে আপোনাৰ 30 টকাৰ পৰা 35 টকা মিনিমাম চাউল কিনিব লাগে, সেইখিনি কিজানি ৰাইজে পাহৰি গৈছে। ছেকেণ্ড কথাটো হ'ল জিডিপিটো আমাৰ কিমান বাঢ়িছে। আপোনাৰ মনমোহন সিং ডাঙৰীয়া সময়ত আপোনালোকে দেখিছে যে যেতিয়া ক্ৰুড অইল বহুত দাম বাঢ়ি গৈছিলে, তথাপিও তেওঁ সেইখিনি মিলাই পিনে এটা জিডিপি যেনেকৈ ইকুৱেশ্যন কৰিব লাগে তেওঁ সেইখিনি কৰি দিছিলে। এতিয়া যে মূল্যবৃদ্ধি বাঢ়িছে বুলি কৈছে, ঠিক আছে, মানিছোঁ মূল্যবৃদ্ধি বাঢ়িছে, উন্নতিটো কিহত হৈছে তেতিয়াহ'লে? উন্নতিটো এতিয়া দাদাই আৰু এটা কথা কৈছে, হেল্থ স্কীম যিটো কৈছে, 5 লাখ বীমা, 5 লাখ বীমাৰ কথা দাদা নক'লে ভাল, কাৰণ মই দুজন এতিয়া আমাৰ অসমৰে মোৰ ঘৰৰ ওচৰতে মই মানুহ পালোঁ। কথাটো এনেকুৱা, হস্পিটেলত গ'লে তেওঁ যদি এটা এপেণ্ডিক্সৰ ভালকৈ আৰু অকণমান ডাঙৰ অলপ চেষ্ট পেইন যদি হয়, তেওঁ সেই হেল্থ স্কীমটো নাপায়, কেলৈ জানেনে? বহুতবিলাক হস্পিটেলতে এনেকুৱা হৈছে, তেওঁ যদি হাৰ্টৰ কিবা প্ৰব্লেম হয় সেই হস্পিটেলখনৰ হাৰ্টৰ প্ৰব্লেমৰ স্কীমটো নাই, সেইকাৰণে তেওঁ পইচা দিব লাগিব, তেওঁ 2 লাখ টকা দিব লাগিছে, য'ত মই তেওঁক 10,000 দি সহায় কৰিব লগা হৈছে, এতিয়াও ধাৰণা পইচা পাব লগা হৈছে। কথাটো হ'ল এই স্কীমটোত তেওঁলোকে যে কৈছে 5 লাখ পাইছে, ক'ত পাইছে বুজি পোৱা নাই, আৰু কোনোবা এজন মানুহে এডমিট হৈছিলে, তাৰমানে কথাটো হ'ল কি, হস্পিটেলত সেই স্কীমবিলাকে নাই, স্কীমবিলাক নাই কাৰণে সামৰিব লাগিব, এটা বিৰতি লৈছো, শীঘ্ৰে ঘূৰি আহিম।